গুড মৰ্ণিং চিলড্ৰেন ক্লাছ 3A আজি তোমালোকৰ অসমীয়া বিষয়ৰ পাঠ 7 ইয়াৰে এক্টিভিটি ৱৰ্ক দিছো বিষয় হৈছে বাক্য ৰচনা তোমালোকৰ এই পাঠ 7 নম্বৰ পাঠটোত বাক্য ৰচনা কৰিবলৈ দিয়া আছে সেই শব্দকেইটা মই তোমালোকক ৱৰ্কশ্বীটত দিছো বাক্যকেইটাও মই ছুটি ছুটি বাক্য লিখি দিছো তোমালোকে এইকেইটাও লিখিব পাৰা নতুবা তোমালোকে নিজৰ মতেও বাক্য সাজিব পাৰা এয়া বহীত লিখিবা ক্লাছ ৱৰ্ক চোৱা তলত দিয়া শব্দকেইটাৰে একোটাকৈ চুটি বাক্য ৰচনা কৰা প্ৰশ্ন সদায় পঢ়া অভ্যাস কৰিবা প্ৰশ্ন পঢ়ি উত্তৰ কৰিবা এক নম্বৰ চেষ্টা বাক্যটো হৈছে চেষ্টাৰ অসাধ্য একো নাই দুই নম্বৰ ঘণ্টা বাক্যটো হৈছে 24 ঘণ্টাত এদিন হয় 3 নম্বৰ কষ্ট বাক্য হৈছে কষ্ট কৰিলে সফল হ'ব পাৰি 4 নম্বৰ হৈছে বৃষ্টি বাক্য হৈছে বৃষ্টি মানে বৰষুণ 5 নম্বৰ বৈশিষ্ট্য বাক্যটো হৈছে বৈশিষ্ট্য আশ্ৰম বৈশিষ্ট্য মুনিয়ে প্ৰতিষ্ঠা কৰিছিল এতিয়া চোৱা হোমৱৰ্ক যীশুখ্ৰীষ্টৰ ছবি আঁকি তলত বাক্য ফাঁকি লিখা বাক্য ফাঁকি দি দিছোঁ চোৱা যীশুখ্ৰীষ্ট খ্ৰীষ্টান ধৰ্মৰ প্ৰৱৰ্তক আছিল এনেকৈ তোমালোকে ঘৰ কৰি এই ঘৰটোত এই ছবিখন আঁকিবা কিতাপৰ পৰা চাই চাই এই যীশুখ্ৰীষ্টৰ ছবিখন আঁকিবা তাৰপিছত তাৰ তলত লিখি দিবা যীশুখ্ৰীষ্টই খ্ৰীষ্টান ধৰ্মৰ প্ৰৱৰ্তক বাক্য ফাঁকি লিখিবা এইখিনিয়ে তোমালোকে আজিৰ দিনটোৰ বাবে ক্লাছ ৱৰ্ক আৰু হোমৱৰ্ক কৰিবা আশা কৰোঁ সকলোৱে কৰ্ম ক্লাছ ৱৰ্ক হোমৱৰ্কসমূহ কৰি সময়মতে যাতে ছাবমিট কৰা থেংক ইউ